জীৱনৰ প্ৰতিটো ক্ষণ নিৰ্ণয়ৰ ক্ষণ হয়। প্ৰতিটো ক্ষণতে পৰৱৰ্তী ক্ষণৰ নিৰ্ণয় লোৱা হয় আৰু নিৰ্ণয়ে সদায় প্ৰভাৱ এৰি যায়। আজি লোৱা সিদ্ধান্ত বা নিৰ্ণয়ে ভৱিষ্যতে সুখ বা দুখৰ নিৰ্মাণ কৰে। এইটো কেৱল নিজৰ বাবেই নহয়, নিজৰ পৰিয়ালৰ বাবেও, আহিবলগীয়া প্ৰজন্মৰ বাবেও। যেতিয়া আমি কোনো দুবিধাত পৰোঁ, আমাৰ মন ব্যাকুল হৈ পৰে, অনিশ্চয়তাৰে আমাৰ মন ভৰি পৰে, নিৰ্ণয়ৰ সেই ক্ষণ যুদ্ধ হৈ পৰে আৰু মন হৈ পৰে যুদ্ধক্ষেত্ৰ। অধিকতম নিৰ্ণয় আমি দুবিধাৰ উপায় হিচাপে নহয়, কেৱল মনক শান্ত কৰিবলৈহে লোৱা হয়। এটা অশান্ত যুদ্ধ কৰি থকা মনে সঠিক সিদ্ধান্ত ল'ব পাৰিবনে? কেতিয়াও নোৱাৰে। বাস্তৱত শান্ত মনেৰে যেতিয়া কোনোৱে সিদ্ধান্ত লয়, তেওঁ নিজৰ বাবে সুখীময় ভৱিষ্যত নিৰ্মাণ কৰে। কিন্তু যেতিয়া কোনোৱে নিজৰ মনক শান্ত কৰিবলৈ সিদ্ধান্ত লয়, তেতিয়া তেওঁ ভৱিষ্যতে নিজৰ বাবে কাঁইটেৰে ভৰা বৃক্ষ ৰোপণ কৰে। আমি ভৱিষ্যতৰ সুখ দুখৰ কল্পনা কৰোঁ। ভৱিষ্যতে দুখ দূৰ কৰিবলৈ আমি আজিয়ে যোজনা বনাওঁ। কিন্তু আহিবলগীয়া সংকটক আজি নিৰ্মূল কৰিলে আমাৰ লাভ হ'বনে হানি হ'ব, এইটো আমি কেতিয়াও নাভাবোঁ। সত্যটো এইটো যে সমস্যা আৰু সমাধানৰ বহু জন্মৰে সম্বন্ধ। আপুনি অতীতলৈ চাওক, গম পাব যে যেতিয়াই সমস্যা আহে, তেতিয়াই তাক নিবাৰণ কৰা শক্তিও জন্ম হয়। এইটোৱে জগতৰ নিয়ম। সংকটেই হৈছে শক্তিৰ জন্মৰ কাৰণ। প্ৰত্যেক মানুহ যেতিয়া সংকটৰ পৰা ওলাই আহে, তেওঁ এখোজ আগবাঢ়ি যায়, অধিক আত্মবিশ্বাসেৰে উজ্বলি উঠে। কেৱল নিজৰ বাবেই নহয়, বিশ্বৰ বাবেও, এইটো সত্য নহয়নে? বাস্তৱতে সংকটৰ জন্ম এটা সুযোগৰ জন্ম, নিজকে পৰিৱৰ্তন কৰাৰ, নিজৰ বিচাৰ বুদ্ধিক শিখৰলৈ নিয়াৰ, নিজৰ আত্মাক বলৱান আৰু জ্ঞানী কৰাৰ। যিয়ে এইটো কৰিব পাৰে তাৰ কোনো সংকট নহয়, কিন্তু যিয়ে এইটো কৰিব নোৱাৰে তেওঁ স্বয়ং এটা সংকট বিশ্বৰ বাবে। জীৱনত আহিবলগীয়া সংঘৰ্ষৰ বাবে মানুহে যেতিয়া নিজকে যোগ্য বুলি নাভাবে, যেতিয়া নিজৰ বলৰ ওপৰতে বিশ্বাস নাথাকে, তেতিয়া তেওঁ সদগুণক ত্যাগী দুৰ্গুণক আঁকোৱালি লয়। ব্যক্তিৰ জীৱনত দুৰ্গুণতাই তেতিয়াই জন্ম লয় যেতিয়া তেওঁৰ অন্তৰত আত্মবিশ্বাস নাথাকে। আত্মবিশ্বাসেই ভালক ধাৰণ কৰে। কিন্তু এই আত্মবিশ্বাস কি হয়? যেতিয়া মানুহে এইটো ভাবে যে জীৱনৰ সংঘৰ্ষই তেওঁক দুৰ্বল বনায়, তেতিয়া তেনে মানুহৰ নিজৰ ওপৰত বিশ্বাস নাথাকে। তেওঁ সংঘৰ্ষৰ সৈতে যুঁজি পাৰ হৈ যোৱাৰ পৰিৱৰ্তে তাৰ পৰা বচাৰ উপায় বিচাৰি ফুৰে। কিন্তু যেতিয়া তেওঁ এইটো বুজি পাব যে সংঘৰ্ষই তেওঁক অধিক শক্তিশালী কৰি তুলিব, ঠিক যেনেকৈ ব্যায়াম কৰিলে দেহৰ শক্তি বাঢ়ে, তেতিয়া তেওঁৰ প্ৰত্যেক সংঘৰ্ষৰ লগত উৎসাহ বাঢ়িব। অৰ্থাৎ আত্মবিশ্বাস হ'ল কেৱল মনৰ স্থিতি, জীৱনক চোৱাৰ দৃষ্টিকোণ মাত্ৰ, যিটো আমাৰ নিয়ন্ত্ৰণাধীন।